নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক যদি আপোনালোকৰ মাৰ্কশ্বীটখন ডাউনলোড কৰিব পৰা নাই, আপোনালোকে কেনেকৈ ডাউনলোড কৰিব, এনেকৈ ঠিক এনেকৈ আপোনালোকৰ হাই ছেকেণ্ডাৰী মাৰ্কশ্বীটখন কেনেকৈ ডাউনলোড কৰিব বা আপোনালোকৰ চাৰ্টিফিকেটখন কেনেকৈ অনলাইনত পাব, সেই বিষয়ে আপোনালোকক এই ভিডিঅ'টোত জনাম। যদি আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথম চাই আছে, নতুনকৈ চাই আছে, তেন্তে আপোনালোকে মোৰ জনটেক নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক আৰু নটিফিকেশ্যন বেল আইকনটো ক্লিক কৰক, তেতিয়া সকলোকে আগত মোৰ ভিডিঅ'বোৰ চাব পাৰিব। চ' ফ্ৰেণ্ডছ, এতিয়া আমি গুগলত চাৰ্চ কৰিম যে এছেকৰ যিটো আমাৰ ৱেবছাইট আছে, এছেক আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, সেইটো ৱেবছাইটৰ ভিতৰলৈ আমি যাম। সেইটো ৱেবছাইটৰ ভিতৰলৈ গৈ ফ্ৰেণ্ডছ আমি যিটো অৰিজিনেল ৱেবছাইট, সেইটো ৱেবছাইট বিচাৰি উলিয়াম, যে তলতে থাকে, ছেকেণ্ড নম্বৰতে থাকে, অলপ পিছত তলত আহি যায়। তাৰপিছত আহি ফ্ৰেণ্ডছ ইয়াত লিখা আছে চাওক, মাৰ্কশ্বীট এইচ এছ লেভেল এক্সামিনেশ্যন। তাৰপিছত তাত ক্লিক কৰি আমি ডাইৰেক্ট ইয়াত আহি যাম। তাৰপিছত ৰোল আৰু নম্বৰটো ইয়াত ক্লিক কৰিম। ৰোল আৰু নম্বৰ ইয়াত দিয়াৰ পিছত ফ্ৰেণ্ডছ, মই ৰোল আৰু নম্বৰ জাষ্ট এটা উদাহৰণৰ কাৰণে দেখাই দিছোঁ। আপোনালোকে ঠিক এনেকৈ আপোনালোকৰ নিজৰ নিজৰ ৰোল নম্বৰটো ইয়াত বহুৱাব। তাৰপিছত বহোৱাৰ পিছত ফ্ৰেণ্ডছ আমি নেক্সট পেজত যাম। নেক্সট পেজত যোৱাৰ পিছত ফ্ৰেণ্ডছ আমি এনেকৈ আমি ৰিজাল্টটো পাই গ'লোঁ। ৰিজাল্টটো পাই যোৱাৰ পিছত আমি মাৰ্কশ্বীটখন লাগে, এতিয়া আমি মাৰ্কশ্বীটখন ডাউনলোড কৰিম। অৰিজিনেল মাৰ্কশ্বীট, আপুনি কলেজৰ পৰা যিখন মাৰ্কশ্বীট পাম ফ্ৰেণ্ডছ, সেইখন মাৰ্কশ্বীটকে আমি অনলাইনত ডাউনলোড কৰিব পাৰিম। চ' ফ্ৰেণ্ডছ, ডাউনলোড হৈ আছে এতিয়া, আপোনালোকক মই দেখাই আছোঁ। এয়া চাওক, ডাউনলোড হৈ গ'ল। এতিয়া আপোনালোকক মই মোবাইলত দেখাই আছোঁ যে কেনেকৈ ডাউনলোড হ'ল। আপোনালোকে ঠিক অৰিজিনেল চাওক ফ্ৰেণ্ডছ, আপোনালোকে যিখন কলেজত পাব সেইখনে, এইখন আপোনালোকক কলেজৰ পৰাও এইখনে দিব। আপোনালোকে যিখন কলেজত পঢ়িছিল, এইচ এছ হাই ছেকেণ্ডাৰী যিখন পঢ়িছিল, আপোনালোকে এইখন মাৰ্কশ্বীটেই পাই যাব অনলাইনত যেনেকৈ পাইছে। চ' ফ্ৰেণ্ডছ, ইণ্টাৰনেট কপি ইয়াত লিখি দিয়া আছে তলত, ইণ্টাৰনেট কপি। আৰু যিটো অৰিজিনেল কপি পাব আপোনালোকে, সেইটো অৰিজিনেল কপিত ইণ্টাৰনেট কপি বুলি লিখা নাথাকে, তাত অকল আপোনালোকে যিখন স্কুলৰ পৰা পাছ কৰিছে, যিখন কলেজৰ পৰা পাছ কৰিছে, সেইটোৱে লিখাই থাকিব। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' ফ্ৰেণ্ডছ, যদি প্ৰথমে মোৰ ভিডিঅ'টো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰি থওক। গুড বাই, জয় অসম।